প্ৰথমতে আপুনি অভিনন্দন জনাব বিচাৰিছে যে অসমৰ আপুনি গৌৰৱ কৰি আনিছে কেনেকুৱা অনুভৱ হৈছে ভাল লাগিছে আৰু আপুনি ক'লে আপোনাৰ প্ৰেছাৰ আছিলে তো কেনেকুৱা প্ৰেছাৰ চিচুৱেশ্যনত কেনেকৈ হেণ্ডেল কৰিছে প্ৰেছাৰটো মোৰ কালিৰ পৰাই আছিলে কালি ছেমি ফাইনেল আমাৰ ফাইনেলত আমাৰ আণ্ডাৰ 17ৰ গোটেইখিনি মানে হাৰি গৈছে আৰু আমি লাষ্ট আছিলোঁ দুজনে তাইৰো মানে প্ৰেছাৰ আছিলে মোৰ ওপৰতো প্ৰেছাৰ আছিলে তাৰ ফাৰ্ষ্ট বাউট আছিলে প্ৰিয়ংকা তো তাইটো হাৰি গ'ল কিন্তু তাৰ বাউটটো মানে হেৰি হোৱাৰ কাৰণে হাৰি গৈছে তাই তাৰপিছত আকৌ মোৰ আছে মানে ভাত যেনেকৈ হ'লেও গ'ল্ডৰ কথা ভাবিব লাগিব মেইন যেনেকৈ হ'লেও তাক মাৰি মানে হেৰি কৰিব লাগিব তো আৰু চাউণ্ডৰ মোতকৈ চাপৰ বক্সাৰ হয় তো মই কেনেকৈ খেলিব লাগে তই জানই কিন্তু তথাপিও মানে অলপ চাই কিনি খেলিব লাগিব আৰু ওৱান চাইডেড বাউল আনিব লাগিব যদি থ্ৰীটো এনেকুৱা হয় তেতিয়াতো আমি একো ক'ব নোৱাৰোঁ যদি পূৰা মানে তাক মানে মাৰিব লাগিব আৰু সেইটোৱে মানে আৰু ময়ো সেইটোৱে মানে ভাবি আছিলোঁ যেনেকৈ হওক যি হওক লাগিলে মোৰ মানে আজি লাষ্ট আৰু মোৰ মানে লাইফৰ লাষ্ট গেম মানে এনেকৈ ভাবি মানে ফিউচাৰ আপোনাৰ কি প্লেন আছে কি কৰিব বুলি ভাবিছে এনেইতো অলিম্পিক মানে ফিউচাৰ কিন্তু এইটো বছৰটো 2020ত একচুৱেলি মোৰ ৱেট 64 আৰু 64 ৱেটটো অলিম্পিকত নাই তো সেইকাৰণে মই এইটো 2022ৰ কথা মানে এতিয়া ভবা নাই যে এতিয়া মই 24ত মই কেনেকুৱা অলিম্পিক ৱেটত আহিলোঁ কেনেকুৱা মানে প্ৰিপেৰেশ্যন কৰিম সেইটো মেইন আৰু এতিয়া বৰ্তমান কি গেম আছে সেইটো চাৰ্ট হ'ব আৰু চাৰ্টে যিবোৰ সেইটো মতে কৰিম